বসুদেৱ, তুমি তো জানা প্ৰাণতকৈ কিমান মৰমৰ মোৰ ভনী দৈৱকী। ইমান দিন আদৰেৰে আল ফুলে বুকুৰ সমস্ত মৰমেৰে মই ডাঙৰ কৰি তোমাৰ ওচৰত অৰ্পণ কৰিলোঁ। সুখত ৰাখিবা, আনন্দত ৰাখিবা বসুদেৱ, আনন্দত ৰাখিবা। দাদা, দাদা, নাকান্দিবি দৈৱকী, নাকান্দিবি। এয়া সংসাৰৰ নিয়ম, আমি ইয়াক মানিবই লাগিব। বুজিছ দৈৱকী, মানিবই লাগিব। যা ভনী শহুৰৰ ঘৰলৈ। আজি মোৰ ঘৰখন খালী খালী যেন লাগিছে দৈৱকী, খালী খালী যেন লাগিছে মোৰ, খালী খালী যেন লাগিছে। দাদা, তেনেকৈ নকবা দাদা, তেনেকৈ নকবা। যদি অজান্তে কৰিছো কিবা ভুল, ক্ষমা বিচাৰিছো তোমাৰ চৰণত ধৰি। এই অভাগী ক্ষমা কৰিবা দাদা, ক্ষমা কৰিবা। বলা বন্ধু বসুদেৱ, ৰথৰ সাৰথি মই নিজেই হ'ম। দৈৱকীক তোমাৰ ঘৰত থৈ আহিমগৈ। বলক মহারাজ। কংস, কংস, কংস। কোন, কাৰ ইমান সাহস মোৰ নাম ধৰি মাতিবলৈ? কোন পাপিষ্ট? হা, ঐ কোন নৰধম? কংস, মই দৈৱবাণী। দেৱতাৰ বাণী? এই কংসৰ নাই প্ৰয়োজন। প্ৰবল প্ৰতাপী পৃথিৱীৰ একছত্ৰী ৰজা কংসলৈ এই দৈৱবাণী? মই যে দেৱতা, মই যে ভগৱান। প্ৰবঞ্চক প্ৰতাৰকৰ দল, দেৱতাবৃন্দ, চলনা নকৰিবি এই কংসৰ লগত। চিৰশত্ৰু তহঁত, মোৰ চিৰশত্ৰু। কিয় হাঁহিছ কংস? প্ৰাণৰ ভনীক ৰথৰ